হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিয়া ফেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, কেইবাদিনো হ'ল ভালদৰে ভিডিঅ' দিয়া নাই, কাৰণ সেনেকুৱা ধৰণৰ কোনো টপিক নাই। মই যাকে তাকে ভিডিঅ' নিদিওঁ, যিবোৰ ভিডিঅ' আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট হয় সেইবোৰ ভিডিঅ'হে আপোনালোকলৈ আগবঢ়াওঁ। হয়তো কোনোবা এদিনাখন তিনিটা ভিডিঅ' দিওঁ, কোনোবা এদিনাখন নিদিওঁ, বা কেইবাদিনো হ'ল এতিয়া দিয়াও নাই, যিহেতু কোনো ধৰণৰ ভিডিঅ' নাছিলে যিটো আপোনালোকক আগবঢ়াব পাৰোঁ। চ' বৰ্তমান বন্ধুসকল, আপোনালোকৰ বাবে ভাল খবৰ আহি গ'ল। যিসকল ল'ৰা ছোৱালী অসম পুলিচৰ এ বি ইউ বিৰ বাবে ৱেইট কৰি আছে, যে আৰু ফিজিকেল বাদ দিলে, হয়তো ৰানিং প্ৰেক্টিচ চেক্টিচ সকলোৱে বাদ দি দিলে, আৰু বৰ্তমান এখন নটিচ আহি গ'ল, অফিচিয়েলি নটিচ আহিছে, কোনো ধৰণৰ ফেক নটিচ নহয়। মই সদায় আপোনালোকক ৰিয়েল নটিচৰ ওপৰতে ভিডিঅ' বনাওঁ বা ৰিয়েল ভিডিঅ' বনাওঁ, মই কেতিয়াও আপোনালোকক ফেক ভিডিঅ' নিদিওঁ। আৰু এইখন 100% ৰাইট নটিচ হয়, যিহেতু অফিচিয়েল ৱেবছাইট জাৰি হৈছে। চ' ইয়াত কি লিখা আছে মই ক'ব চেষ্টা কৰিম। তো বন্ধুসকল, তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো প্ৰেছ কৰি ৰাখিব। তো বন্ধুসকল, এইখন নটিচ আহিছে 18 মাৰ্চ 2021, মানে 18 মাৰ্চত আহিছে। এইখন ৰিয়েল নটিচ হয়, আৰু ইয়াত কি কি লিখা আছে আপোনালোকক মই ক'ব চেষ্টা কৰোঁ। চ' বন্ধুসকল, ইয়াত লিখা আছে যে আমাৰ যিটো মানে এ বি ইউ বিটো যিটো আমাৰ পষ্টপ'ন হৈ গৈছিলে, আমাৰ পষ্টপ'ন মানে আমাৰ স্থগিত ৰাখি দিয়া হৈছিলে, যিহেতু এছেম্বলি ইলেকশ্যনৰ কাৰণে। আপোনালোকে হয়তো জানে যে ইলেকশ্যনত যেতিয়া অধিসূচনা জাৰি হৈ যায়, তেতিয়া কোনো ধৰণৰ ৰিক্ৰুইটমেণ্ট পাতিব নোৱাৰে, মানে কোড অফ কণ্ডাক্ট লাগি যায়, তেতিয়া কোনো ধৰণৰ ৰিক্ৰুইটমেণ্টো পাতিব নোৱাৰে, কোনো ধৰণৰ এপ্লাইও নহয়, মানে একো চাকৰিও দিব নোৱাৰে, ঠিক আছে। চ' এনেকুৱা হৈ গ'ল আমাৰ এতিয়া এইবাৰ। চ' এতিয়া আমাৰ কি হ'ল, এতিয়া বৰ্তমান অফিচিয়েলি জাৰি কৰিছে এখন নটিচ জাৰি কৰিছে, এইখন নটিচ অফিচিয়েলি জাৰি কৰিছে এছ এল পি আৰ বিয়ে, অসম পুলিচে। চ' তেওঁলোকে কৈছে যে এছেম্বলি ইলেকশ্যনৰ যিটো থাৰ্ড ফেজ হয়, থাৰ্ড ফেজটো যেতিয়া কমপ্লিট হৈ যাব, মানে গোটেই ইলেকশ্যনটো যেতিয়া কমপ্লিট হৈ যাব, আমাৰ এপ্ৰিলৰ 6 তাৰিখ মানে গোটেই ইলেকশ্যনৰ প্ৰক্ৰিয়াবোৰ কমপ্লিট হৈ যাব, ঠিক আছে। চ' এপ্ৰিলৰ 6 তাৰিখে যেতিয়া গোটেই প্ৰক্ৰিয়াবোৰ, মানে থাৰ্ড ফেজটো যেতিয়া কমপ্লিট হৈ যাব, তাৰ লগে লগে আমাৰ যিটো এ বি ইউ বি জি ফিজিকেলটো, সেই লগত আমাৰ ষ্টাৰ্ট কৰি দিব বুলি ইয়াত কৰিছে, ঠিক আছে। লগত ষ্টাৰ্ট কৰি দিব, আৰু ষ্টাৰ্ট যে কৰি দিব, তাতে যিকেইখন ডিষ্ট্ৰিক্টৰ বৰ্তমান মানে আধাদখীয়া হ'ল, মানে অলপ ইণ্টাৰভিউ হয়, তেওঁলোকক যিহেতু স্থগিত কৰি দিবা হ'ল ইলেকশ্যনৰ অধিসূচনা জাৰি হোৱাৰ বাবে, চ' তেওঁলোকৰ আকৌ এতিয়া ফিজিকেল ষ্টাৰ্ট হৈ যাব। সেই তাৰ ভিতৰতে কোনকেইখন ডিষ্ট্ৰিক্ট আছে ইয়াত আপোনালোকৰ লিখা আছে চাওক। হোজাই আছে, হাইলাকান্দি, কাৰ্বি আংলং আছে, মাজুলী, চিৰাং, মৰিগাঁও, বিশ্বনাথ, দৰং, কামৰূপ মেট্ৰ, ওদালগুৰি, ধেমাজি, শোণিতপুৰ, শিৱসাগৰ, করিমগঞ্জ আৰু যোৰহাট। এই 15খন ডিষ্ট্ৰিক্টৰ যিহেতু আধাদখীয়া হ'ল, ইণ্টাৰভিউটো কমপ্লিট হ'ব নোৱাৰিলে, চ' এইকেইখন ডিষ্ট্ৰিক্টৰ যিহেতু পষ্টপ'ন কৰি দিবলগীয়া হ'ল। চ' এতিয়া এইকেইখন ডিষ্ট্ৰিক্টৰ পুনৰ আপোনালোকৰ প্ৰথমটো প্ৰক্ৰিয়াত, প্ৰথম এতিয়া যিহেতু যেতিয়া 6 তাৰিখে মানে অধিসূচনা ইলেকশ্যনৰ প্ৰক্ৰিয়াবোৰ চব শেষ হৈ যাব, 6 তাৰিখৰ পিছতে যেতিয়া আপোনালোকৰ ফিজিকেল ষ্টাৰ্ট হৈ যাব, ফিজিকেল ষ্টাৰ্ট হোৱাৰ লগত আপোনালোকৰ প্ৰথমতে এইকেইখন ডিষ্ট্ৰিক্টৰহে হ'ব, তাৰপিছতহে বাকীবোৰ যিবোৰ ডিষ্ট্ৰিক্ট আছে তেওঁলোকৰ নেক্সট ফেজত হ'ব, ঠিক আছে। চ' এইবাৰ আমাৰ ইণ্টাৰভিউটো 3টা ফেজত অনুষ্ঠিত হ'ব। প্ৰথমটো ফেজ অনুষ্ঠিত হ'ব এই 15খন ডিষ্ট্ৰিক্ট, তাৰপিছত 3খন ডিষ্ট্ৰিক্ট, তাৰপিছতে বাকী যি 15খন ডিষ্ট্ৰিক্ট, তেনেধৰণে আমাৰ ফিজিকেলটো অনুষ্ঠিত হ'ব, ঠিক আছে। চ' ইয়াত আপোনালোকৰ এতিয়া যিহেতু আমাৰ যিটো এডমিট কাৰ্ডবোৰ যেতিয়া ডাউনলোড হ'ব, অতি সোনকালে হ'ব, যিহেতু আমাৰ যি ইলেকশ্যন এপ্ৰিলৰ যি 6 তাৰিখে ইলেকশ্যন আছে, ইলেকশ্যনৰ সকলো প্ৰক্ৰিয়া শেষ হৈ যাব, তাৰপিছতে যিহেতু আমাৰ ফিজিকেল হৈ যাব ডাইৰেক্ট। চ' এতিয়া আমাৰ এই কেইদিনমানৰ ভিতৰতে হয়তো আপোনালোকৰ এডমিট কাৰ্ড আহি যাব, ঠিক আছে। চ' আপোনালোকে টেনশ্যন ল'বলগীয়া নহয়। আৰু যিসকল ল'ৰা ছোৱালীয়ে মানে প্ৰিপেৰেশ্যন বাদ দি দিছে, তেওঁলোকে আকৌ প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিয়ক। হয়তো এতিয়া বহুত ল'ৰা ছোৱালীয়ে এইটো ভাবিব পাৰে যে এইখন নটিচো ফেক নটিচ, কাৰণ আপোনালোকে হয়তো ভাবিব পাৰে। চ' আমি যাওঁ অফিচিয়েল ৱেবছাইট যিটো জাৰি হৈছে, চ' আমি অফিচিয়েল ৱেবছাইটত চাই লওঁ চাওক। আৰু এইখনৰ যদি লিংকটো লাগে, আপুনি ভিডিঅ' তলৰ ডেছক্ৰিপশ্যনত ক্লিক কৰক, এইখনৰ PDFটো আপোনালোকৰ ডাউনলোড হৈ যাব, ঠিক আছে। চ' এইটো চাওক, অফিচিয়েল ৱেবছাইট হয়, 18/3/2021 এইটো আপডেট আহিছে। আৰু এইখন নটিচ আহিছে, নটিচ ইন দ্য, ইয়াত আপোনালোকে চাওক কনষ্টেবল এ বি ইউ বি অহা নটিচ। আপোনালোকে যদি ইয়াত ক্লিক কৰি দিয়ে, সেই নটিচখন ডাউনলোড হৈ যাব। মই ক্লিক কৰি দেখাই দিছোঁ চাওক, ইয়াত ক্লিক কৰাৰ লগত এই নটিচখন ডাউনলোড হোৱা ষ্টাৰ্ট হৈ গ'ল, বৰ্তমান ডাউনলোড হ'ব। এইখন চাওক, নটিচখন ডাউনলোড হৈ আছে। চ' বন্ধুসকল, যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি ৰাখিব। আৰু ইয়াত চাওক, এইখন নটিচ ডাউনলোড হৈ গ'ল, এইখনেই নটিচ এইখন যিখনৰ ওপৰত মই ভিডিঅ' বনাইছোঁ। আৰু ইয়াত সেইখিনি কথাই উল্লেখ আছে, ধুনীয়াকৈ ইয়াত লিখা আছে, ঠিক আছে। তো বন্ধুসকল, আজি আছিলে এইটো ইনফৰমেশ্যনছ আৰু এইটো ৰাইট ইনফৰমেশ্যনছ। যদি বন্ধুসকল আমাৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু এইখন যদি ডাউনলোড কৰিব বিচাৰে, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দি দিয়া আছে, তাৰপৰা আপোনালোকে এইখন ডাউনলোড কৰি ল'ব পাৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।